তোমার একটা সুন্দর পরিবেশ আমি গয়ে আমি পাহাড়ৰ কিনারে কিনারে আমি গৈ আছো নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে উদিত কেশৱ ভূঞা আৰু এটা নতুন পৰিৱেশলৈ আমি গৈ আছো গাঁৱলীয়া পৰিৱেশ আপোনালোকে দেখিবলৈ পাব এতিয়া বৰ্তমান এটা সুন্দৰ পৰিৱেশলৈ আমি গৈ আছো আপোনালোকে চাই থাকক ভিডিঅ' দেখি সকলোকে এয়া মোৰ লগত বন্ধু আছে ঋষিকেশ শৰ্মা ঋষিকেশ কেনেকুৱা লাগিব পাৰা জেগাটো উৎকৃষ্ট নিদৰ্শন বুলি কম আৰু গাঁৱলীয়া পৰিৱেশলৈ আমি গৈ আছো এইটো কৃত্ৰিমভাৱে নহয় এইটো প্ৰকৃতিৰ এটা নিদৰ্শন প্ৰকৃতিয়ে সৃষ্টি কৰা বস্তু এটা গাঁৱলীয়া পৰিৱেশৰ মাজত এটা জনগোষ্ঠী অঞ্চল সেই জনগোষ্ঠী অঞ্চল আমি গৈ আছো বৰ্তমান আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সকলোৱে যেন চাই থেংক ইউ ঋষিকেশ এতিয়া আমি আকৌ আৰম্ভ কৰিম ষ্টাৰ্ট দিওঁ লেটছ গ' ৰাস্তা য'ত খাই গৈছে তাতে ৰখিছোঁ আহি ইয়াৰ পৰা আমি বিচাৰিব লাগিব ৱাটাৰফলটো কোনখিনি যায় আপোনালোকে চাই থাকক আমি গোটেইকেইটা ৰখিছোঁ আহি ইয়াতে কিনারে কিনারে আমি গৈ আছো বর্তমান আমি কিমান দূর যাব লাগে আমি গম নাপাও গৈ আছো আর পিনে আমার গ্রুপটো আছে অলপ অলপ নিজরার পানিটো যোনটো পানি বই আহিলে
শব্দ এটা ওলাই সুন্দৰ শব্দ এটা ওলাই সেই শব্দটো শুনিবলৈ পাইছো সকলোতে ফুৰ্তি শব্দটো শুনা পাই ধুনীয়া আইয়া আপোনালোকে চাগে শুনিব পাইছে শব্দটো ধুনীয়া পৰিৱেশ আমি ইয়াতে আহি বন্ধু দুজনমান লগ পালোঁ তোমালোকৰ ঘৰ ক'ত আৰু নামকেইটা জনাই দিয়া ঘৰ কেন্দ্ৰ কোনা আমি দুই একেলগে আমি দুই মানে আমিও গম পোৱা নাছিলোঁ ইয়াতে যে এটা নিজৰা আছে মানে আমিও এই বেলেগৰ দ্বাৰা গম পাই কিনে আহিলোঁ আহি কিনে বিচাৰি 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 পালোঁ ভাল লাগিল বহুত গা আছা ধুলো আমি তোমালোকৰ বাকী তাৰ ফেলে চাচা হয় বন্ধুসকল আমি বৰ্তমান আহি আহি যোনটো আমাৰ আজি লোকেশ্যন আছিলে একদম যোনটো আমি পজিশ্যন আহিব বিচাৰিছিলোঁ যোনটো আমি লোকেশ্যন আহিব বিচাৰিছিলোঁ সেই পজিশ্যনটো আমি বৰ্তমান আহি কিনে পাইছোঁ অলপ টাইম পিছতে আপোনালোকে দেখা পাব সুন্দৰ পৰিৱেশ তেন্তে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ এয়া আমি আহি পালোঁ বৰ্তমান মান্দাকাটাৰ ওচৰৰ এটা সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত বৰ্তমান আপোনালোকক দেখুৱাম মই পানীৰ চাউণ্ডটো লাগে আপোনালোকে শুনিব পাৰিছে এনেকুৱা সুন্দৰ পৰিৱেশ এটা হৈ আছে এয়া আমাৰ লোকেশ্যনটো আজি সুন্দৰ পৰিৱেশ একদম সকলোৱে গা ধুই আছে আমি দেৰি হ'ল ওপৰলৈ যাম অলপমান ওপৰৰ ভিউবিলাক ল'বলৈকে চাই লওঁ কেনেকৈ যাওঁ কেনেকৈ কেনেকৈ যাব পাৰি উঠিব পৰা নাই বন্ধুসকল বৰ্তমান আহি আপোনালোক দেখুৱালোঁ এনেকুৱা পৰিৱেশৰ মাজত আহিছোঁ গাঁৱলীয়া পৰিৱেশ পাহাৰীয়া এলেকা সুন্দৰ পৰিৱেশ যিহেতু মোৰ চেনেলত আপোনালোকে জানেই যে মই লংগীত গাঁৱলীয়া পৰিৱেশৰ মাজত আৰু অসমৰ ঐতিহ্যপূৰ্ণ ঠাইবোৰ দেখুৱাবলৈ চেষ্টা কৰোঁ বৰ্তমান মোৰ যোনটো মোৰ প্ৰজেক্ট হৈছে এক্সপ্ল'ৰ আছাম এইটোৱে হ'ব এপি ছেপ্টেম্বৰ 1 আৰু 2 আপোনালোকে বহুতখিনি সঁহাৰি আৰু মৰম আশীৰ্বাদ দিছে সেই সকলোকে ধন্যবাদ এইটো ভিডিঅ'টো যাতে আপোনালোকৰ মৰম আৰু আশীৰ্বাদ পাওঁ তাৰে কামনা কৰিছোঁ ধন্যবাদ শিকাই দিলে মোক যিহেতু আজি ফ্ৰেণ্ডশ্বিপ ডে অনুভৱ এটা লৈ আছো বৰ্তমান এয়া বন্ধুসকল শিকা ধৰিলোঁ ভিডিঅ'টো কমপ্লিট কৰিম ইয়াতে ইয়াতে খতম কৰিম আমি বৰ্তমান আমি যাব ওলাইছোঁ গা ধুলোঁ ভিজিলোঁ কাপোৰ চেঞ্জ কৰিলোঁ এনেকৈ ভিজি ফুৰি যাব লাগিব বন্ধুসকল আমি বৰ্তমান ভিডিঅ' কৰি ব্লগটো বনালোঁ ইয়াতে খতম কৰিম আৰু বেছি দীঘলে নকৰোঁ গা ধুলোঁ আপোনালোকক দেখুৱাব চেষ্টা কৰিলোঁ যে আমাৰ ওচৰে পাঁজৰে সৰুৰ পৰা প্ৰকৃতিক প্ৰাকৃতিক পৰিৱেশৰ মাজত কিছু দৃশ্য দেখিবলৈ পোৱা যায় সেয়ে আপোনালোকক কিছু
প্ৰাকৃতিক দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছো যদি আপোনালোকে ভিডিওটো ভাল পাইছে লাইক কৰক শেয়ার কৰক আৰু কমেন্ট কৰি জনাওক যে আপোনালোকৰ এই লোকেশনটোত আহি বা চাই ভিডিওটো চাই ভাল লাগিলে আৰু যদি মোৰ চেনেলটো আপোনালোকে একদম নতুনকৈ আহিছে তেন্তে চেনেলটো সাবস্ক্রাইব কৰক আৰু ওচৰতে থকা বেল আইকনটো টিপি দিব আৰু নতুন নতুন ভিডিঅ' পাই থাকিব তাৰে কামনা কৰিছোঁ সদৰ শেখৰ সকলোকে ধন্যবাদ জনাই ভিডিঅ'টো ইয়াতে খতম কৰিছোঁ জয় অসম।